হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই চেনেল। বতৰ ইমান ডাৱৰীয়া, দোকানৰ পৰা গৈ দুটামান বস্তু লৈ আহোগৈ। চাওক, বাৰিষাৰ বতৰত যিহেতু যি টি খাওঁ খাওঁ লাগিয়ে থাকে নহয় জানো, সেইবাবে মই ভাবিলোঁ আজি অলপ মানে গধূলি চাহকাপ একদম পুৰা চানা টানা মিক্স চানাৰ লগতে খাওঁ। তো মই মিক্স চানাৰ লগত কি কি মিক্স কৰিলোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ। তাৰপিছত এই চাহকাপটো সবৰে প্ৰিয়, ছোৱালী মানুহ হওক, বোৱাৰী মানুহ হওক, ডেকা ল'ৰা হওক, বুঢ়া মানুহ হওক, সবৰে প্ৰিয়। মোৰো বহুত প্ৰিয় এই চাহকাপ, মানে বাৰিষা দিনত এই মিক্স চানাৰ সৈতে চাহকাপ, উফ কি ক'ম, মানে বহুত ভাল লাগে মোৰ। আজিৰ ভিডিঅ'টো ইমানেই, বাই বাই।